পুনৰ ব্যৰ্থ হল এন আই এ। অখিলক সজাব নোৱাৰিলে মাওবাদী। নিৰ্ধাৰিত 90 দিনৰ পাছতো অখিল গগৈৰ বিৰুদ্ধে চাৰ্জশ্বীট দিব নোৱাৰিলে এন আই এ। মাওবাদী সন্দেহত গ্ৰেপ্তাৰ হৈছিল অখিল গগৈ। এন আই এ তদন্ত কৰিছিল অখিল গগৈৰ সৈতে মাওবাদীৰ সম্পৰ্কত, কিন্তু 90 দিনৰ পাছতো এন আই এ উলিয়াব নোৱাৰিলে অখিলৰ সৈতে মাওবাদীৰ সম্পৰ্ক। সেয়ে কৃষক মুক্তিৰ দাবী এয়া সম্পূৰ্ণ চৰকাৰী ষড়যন্ত্ৰ। উদ্দেশ্য প্ৰণোদিতভাৱে অখিলক ৰখা হৈছে জেলত। অখিল গগৈৰ ওপৰত ষড়যন্ত্ৰমূলকভাৱে গোচৰ জাপি দিয়া হৈছে, তেখেতসকলক কাৰাবন্দী কৰি ৰখা হৈছিলে আৰু তেখেতসকলে এটা জনমত গঢ়ি তুলিছিল। সেয়ে অখিল গগৈক বিনা চৰ্তে মুক্তিৰ দাবীত নুমলীগড়ৰ পৰা পদযাত্ৰা কৰি কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হয় 4 যুৱক। এতিয়া নুমলীগড় গঠনৰ সমীপৰ পৰা আমি আৰম্ভ কৰা পদযাত্ৰা ইতিমধ্যে কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হৈছোহি। এটাই কথা, আমি অসমীয়া জাতি জীয়াই থকালৈকে অখিল গগৈক কেতিয়াও মৰিবলৈ নিদিওঁ আৰু অখিল গগৈক কেতিয়াও মাৰিবলৈ নিদিওঁ। আৰু এটাই কথা, অসমৰ জনতাৰ কণ্ঠ অখিল গগৈক শীঘ্ৰে মুক্তি দিব লাগিব। আনহাতে এন আই এৰ গোচৰৰ পৰা অখিল গগৈয়ে জামিন লাভ কৰিলেও শিৱসাগৰৰ এটা গোচৰত পুনৰ গ্ৰেপ্তাৰ হ'ল গগৈ। ইয়াৰ উপৰি গুৱাহাটীৰ অপৰাধ অনুসন্ধান শাখায়ো পুনৰ গ্ৰেপ্তাৰ কৰিব পাৰে অখিল গগৈক। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ,